আজি মই মাছ বনাব ওলাইছোঁ তাৰ বাবে মই এয়া মাছকেই চক্ৰমান লৈ লৈছোঁ বৰ সুন্দৰ মাছ মাছৰ মূৰ বিশেষকৈ লৈ লৈছোঁ চাওক ইয়াকো বনাম ঊলকচুৰ পাতেৰে বা ঠাৰিৰে তাৰ বাবে মই এয়া ঊলকচুৰ এডাল কাটি তাৰে পাত আৰু ঠাৰিখিনি লৈ আহিছোঁ এতিয়া এইখিনি মই সুন্দৰকৈ কাটি গুচাই কাটি কুটি লওঁ ইয়াৰে মই আজি মাছখিনি সুন্দৰকৈ বনাম এয়া চাওকচোন কিমান ধুনীয়া পাতখিনিও কিমান ধুনীয়া চাওকচোন আৰু এইডাল গছডাল এডাল গছেই ইমানখিনি হৈছে বহুত সোৱাদযুক্ত হয় এই ঊলকচুৰ গছেৰে পাতেৰে আঞ্জা বনালে মাছৰ বহুত সোৱাদ হয় আপোনালোকেও খাব বনায় সেইকাৰণে লৈ আহিছোঁ এইটো ৰেচিপি মই এতিয়া এইখিনি মই লাহেকৈ গুচাই ল'ম ইয়াৰ চুচ গুচাব লাগে বিশেষকৈ সেয়া চুচ গুচাইছোৱে চাওক চুজখিনি গুচাবলৈ অতি সহজ টানি দিলেই গুচি যায় এয়া তাতো দিম আৰু মই ঠাৰিও দিম গতিকে এইখিনি মই গুচাই কাটি কুটি সুন্দৰকৈ লওঁ ধুই পখালি ইয়াৰ পিছত ইমান ধুনীয়া এয়া ঠাৰিডালোঁ ঠিক তেনেকেই চাওকচোন অকণমান টানি দিয়াৰ লগে লগে সি গুচি আহে এয়া চব আপোনালোক যদি মোৰ চেনেলটোতে প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব মই এইটো জে টেষ্টি কিটচেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এয়া চাওক সেইখিনি সুন্দৰকৈ কাটি কুটি ল'লোঁ মই ধুই পখালি কচুখিনি হৈ গ'ল ইতিমধ্যে এতিয়া গেছটো জ্বলাম জ্বলাই পেলাই ইয়াতে মই এটা এয়া কেৰাহী পাতি দিলোঁ ইয়াতেই মই কচুখিনি পুহিলাতে এয়া চাওক কেৰাহীটো পাতি দিছোঁ ইয়াতে কেৰাহীটো গৰম হোৱাৰ লগে লগে কেৱল কচুখিনি মই পেলাই দিছোঁ ইয়াত তেলকো একো দিয়া নাই মই এতিয়া কেৱল বইল কৰি লওঁ ইয়াতে অকণমানে নিমখ দিলোঁ অকণমান হালধি দিলোঁ দি পেলাই এওঁ চাওক এটা অতি সুন্দৰ ৰেচিপি অকণমান এনেকৈ লৰাই ভৰাই ভৰাই দিলোঁ যিহেতু গৰম কেৰাহীত দিছোঁ বেছি সময় নালাগে লেলেপিবৰ কাৰণে এওঁ চাওক পুহিলা লেহলাই লৈছোঁ লেলেপাই লৈছোঁ অকণমান লেলেপাৰ পিছত ইয়াতে এয়া চাওক লেলেপি গৈছে সুন্দৰ হৈছে চাওক বৰ সুন্দৰ বৰ সুন্দৰ লাগে মানে খাই বৰ ভাল ৰেচিপি হয় আৰু কচুটো তেজৰ কাৰণে বহুত ভালেই যি কচুৰে নহওক কচু ভালেই এতিয়া ইয়াত অকণমান পানী দিম এয়া চাওক সিজিবৰ কাৰণে কমাই পানী দিছোঁ যিহেতু কচুৰ ৰসৰ পানীটো ওলাই পানীটো শেষ হৈছে কেৰাহিত লাগি যাব গতিকে এতিয়া সিজিবৰ কাৰণে অকণমান মই পানী দিছোঁ এই চাওক কালাৰটো চাওকচোন এতিয়া কিমান ধুনীয়া হৈছে এইয়া চাওক এয়া সিজিছে সুন্দৰকৈ এতিয়া গাথে মই আঞ্জা জোখাৰে পানী দি পানী চব বৰ সুন্দৰ ৰেচিপি মানে খাবলৈও ভাল আৰু দেহৰ কাৰণে বৰ উপকাৰী উতলিছে ইতিমধ্যে এয়া চাওক সুন্দৰকৈ উতলিছে দেখি বলে কি মান ধুনিয়া লাগেছে একেবারে ন্যাচারেল অর্গেনিক হয় এতিয়া এইখিনি মই নমাই থম কেবল এইখিনি নমাই রাখিল যেহেতু সিজিল এটা মাছখিন এটা নিমখ দিছো অল্প হালধি দিছো এইখিনি সানি লম আর সানি লম এই গেস তো জ্বলাল আক কেড়াহিটো পাতি দিল দিয়ে পেলাই ইয়াতে আমার মাছখিন এটা

মাথা দিছোঁ মাথা দিলে বেছি ভাল পাওঁ খাই সেইকাৰণে মাথা দিছোঁ যিকোনো মাছে ধুনীয়াকৈ দি আপোনালোকে এনেকৈ কচুৰে বনাব পাৰে সৰু মাছেৰেও পাৰে ডাঙৰ মাছেৰেও পাৰে সেইটো প্ৰত্যেকৰে নিজা হেৰি আৰু যোনে যেনেকৈ ভাল খাই তেনেকেই বনাব পাৰে চব সুন্দৰকৈ ইতিমধ্যে বজা হৈ গৈছে মাহখিনি মাছখিনি এফলীয়া কৰি ল'লোঁ ইয়াতে অকণমান পিঁয়াজ দি দিলোঁ কুটি থোৱা পিঁয়াজ অলপ দিলোঁ দিলোঁ এইখিনি এতিয়া আৰু সুন্দৰকৈ মই ইয়াত ৰঙা কৰি ভাজিলোঁ মিঠিয়া সেয়া চাওক সুন্দৰকৈ ৰঙা হৈছে আৰু সুন্দৰকৈ ৰঙা হৈছে চাওক হোৱাৰ লগে লগে মই সিজাই থোৱা কচুখিনি ইয়াতে ঢালি দিলোঁ বনাবলৈ বৰ সহজ বৰ সহজ ৰেচিপি বনাবলৈও সহজ খাবলৈও ইমান সুস্বাদু সেয়া চাওক আৰু যিসকলে আমাৰ অসমীয়া সমাজতো অকণমান জালুক দিলোঁ এটা ভোট জলকীয়া লৈছোঁ তাৰে তিনিভাগৰ এভাগ দিম নহ'লে জ্বলাটো বেছি হ'ব যে অঁ দিলোঁ যিহেতু আমাৰ মানুহ অকণমান জাকম হ'ব এইয়া চাওক এইয়া গতিকে বৰ সুন্দৰ এটা ৰেচিপি আৰু কচু ঢেঁকীয়াৰ আমাৰ অসমীয়া সমাজত মানে হেৰিয়ে বেলেগ গুৰুত্ব বেলেগ নহয় জানো এতিয়া ইয়াতে অকণমান মই নেমু টেঙা চেপি দিছোঁ চাওক কচু বুলিলে অকণমান নেমু টেঙা দিব লাগে কিন্তু এইটো কচু নোখজোৱাই মানে ঊল কচুটোৱেহে খজুৱাই গছডালে কিন্তু নোখজুৱাই বৰ সোৱাদযুক্ত হয় আচুৰিত কিন্তু তথাপিও অকণমান টেঙা দিছোঁ টেঙা জ্বলা এচকেই সুন্দৰকৈ হৈ গৈছে এইয়া ইয়াত বিশেষ বেলেগ মছলা ব্যৱহাৰ মই নকৰোঁ গতিকে জালুক জিৰা তেনেধৰণৰ জলকীয়া তেনেধৰণে দিছোঁ এচক সুন্দৰকৈ হৈ গৈছে কিন্তু গতিকে এই সুন্দৰ ৰেচিপিটো আপোনালোকে খাবলৈ নেদিব ইয়াৰ চাওক ইমান ধুনীয়া হৈছে দেখিবলৈ গৰম গৰমকৈ লৈ গৰম গৰম ভাতৰ লগত খাওক আৰু গতিকে এই সুন্দৰ ৰেচিপিটো দেখিছে কিমান সুন্দৰ হৈছে গতিকে এই সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব আৰু এটা নতুন ৰেচিপিলৈ আপোনালোকৰ মাজলৈ আহি আছোঁ আৰু ভিডিঅ'টো পঢ়িলে পাশেষলৈকে চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জনাইছোঁ